অতি মৰ্মান্টিক দুখজনক ঘটনা হৈছে খুব কম বয়স সাতাইছ আঠাইছ বছৰীয়া যুৱক বাবুল ৰামচাৰী আৰু সৰু সৰু কণ কণ ল'ৰা ছোৱালী দুটা আছে এটা ইয়াত তেখেতৰ গা বেয়া কৰাৰ কাৰণে ইয়াতে আহি তেখেতে পৰামৰ্শ লৈছিলে আৰু এই পৰামৰ্শ মৰ্মে তেখেতক কিবা ইনজেকশ্যন দিছিলে আৰু যিটো ইনজেকশ্যনে তেওঁৰ তাল হৈ গ'ল আৰু ইনজেকশ্যন দিয়াৰ পাঁচ ছয় ঘণ্টা পিছতে সেই দিনটোতে তেখেতে মৃত্যুবৰণ হৈছে গতিকে খুব দুখজনক প্ৰথম কথা হ'ল ঘটনাটো আৰু ইয়াৰ লগে লগে ৰাইজৰ মনলৈ প্ৰশ্ন আহিছে যে এইবোৰ ফাৰ্মাচী বা এইবোৰ এনে ক্লিনিকবিলাকৰ আচলতে লাইচেঞ্চ বা অনুজ্ঞাপত্ৰ আছেনে নাই কাৰণ মানুহৰ লাইফটো ফাৰ্ষ্ট প্ৰায়ৰিটি জীৱনটো প্ৰথম গতিকে চৰকাৰখনে মানুহৰ স্বাস্থ্যৰ কাৰণে বিভিন্ন ধৰণৰ পদক্ষেপ লৈছে মানুহৰ বিভিন্ন ধৰণৰ আঁচনি দিছে বিভিন্ন ধৰণৰ মানুহৰ জীৱন ৰক্ষাৰ কাৰণে বেমাৰ হোৱাৰ কাৰণে মানুহক বিভিন্ন ধৰণে সহায় কৰিছে কিন্তু আমাৰ এনেকৈ এইবোৰ অঞ্চলত আলিয়ে গলিয়ে বিভিন্ন চক বজাৰত এনেকুৱা ধৰণৰ ক্লিনিক আছে ফাৰ্মাচী আছে এইবিলাক আচলতে চৰকাৰীভাৱে তেওঁলোকৰ লাইচেঞ্চ আছেনে নাই তেওঁলোকে কিবা ফাৰ্মাচী পাছ কৰি আহিছেনে নাই আৰু মেডিচিনবিলাক তেওঁলোকে দিব পাৰেনে নাই প্ৰেছক্ৰাইব কৰিব পাৰে নে নাই আৰু ইনজেকশ্যন কৰিব পাৰে নাই এইবিলাক চোৱাৰ কাৰণে এটা বিভাগীয় এটা ডিপাৰ্টমেণ্ট আছে আমি দেখিছিলোঁ ড্ৰাগছ ইনস্পেক্টৰ আগতে আহিছে তেওঁলোকে এনকুৱাৰী কৰিছে কিন্তু মানুহৰ যে লাইফটো গুচি গ'ল জীৱনটো গুচি গ'ল এইটো কোনোবাই ঘূৰাই দিব পাৰিব নেকি তেওঁৰ ল'ৰা ছোৱালীৰ দায়িত্ব কোনে ল'ব আজি গতিকে ৰাইজৰ মাজত এইবিলাক প্ৰশ্ন আহিছে আমি সামাজিকভাৱে কাম কৰা হিচাপে আমি তেখেতসকলৰ খবৰ লৈছোঁ আমি দুখ পাইছোঁ কিন্তু আমি চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ বিভাগীয় কৰ্তৃপক্ষক আমি দাবী জনাব বিচাৰিছোঁ এইবিলাক এই ঘটনা যাতে আৰু পুনৰাবৃত্তি নহয় আৰু আমাৰ এই অঞ্চলৰে আশে পাশে বিভিন্ন চৌক বজাৰত এনেকুৱা ধৰণৰ আমি ফাৰ্মাচী দেখিছোঁ ক্লিনিক দেখিছোঁ এইবিলাকে তেওঁলোকে এনেকৈ মেডিচিন দি ৰাইজৰ স্বাস্থ্যৰ তেওঁলোকে স্বাস্থ্যসেৱা আগবঢ়াই আছে কিন্তু তেওঁলোকে ইয়াত নিখুঁত হয়নে নাই কাৰণ স্বাস্থ্যৰ ক্ষেত্ৰততো কোনো কম্প্ৰমাইজ কৰিব নোৱাৰি আৰু আমি জনামতে বেছিভাগ এনেকুৱা ধৰণৰ ফাৰ্মাচীত তেওঁলোকে ডেট যোৱা এক্সপেৰি থকা মেডিচিন বিক্ৰী কৰি এনেকৈ ধৰণে গাঁও অঞ্চলবিলাকক বেমাৰীক বা আমাৰ যিবিলাক ৰোগী থাকে তেওঁলোকক এনেকৈ মেডিচিন বিক্ৰী কৰি থাকে দি থাকে তেওঁলোকক এনেকৈ ধৰক ইটো ঢুকাইছে ঠিকে আছে বহুততো এনেকৈ চাইড এফেক্ট হয় অন্যান্য আনুসংগিক বেমাৰো হ'ব পাৰে কাৰোবাৰ কিডনী বিফল হ'ব পাৰে কোনোবা কিবা বিফল হ'ব পাৰে পেইন কিলাৰ বা এনেকুৱা ধৰণৰ ইনজেকশ্যন দি গতিকে আপোনালোকৰ সাংবাদিক বন্ধুসকল যোগেদি মই চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষক আজি ইয়াত বাক্সা জিলাৰ এডমিনিষ্ট্ৰেশ্যন আহিছে তেওঁলোকক দাবী জনাব বিচাৰিছোঁ আমাৰ এই অঞ্চলত থকা বিভিন্ন চৌক বজাৰে থকা এনেকুৱা ধৰণৰ ক্লিনিকবিলাকত যাতে তেওঁলোকে পুংখানুপুংখকৈ এইবিলাক অনুসন্ধান চলায় আৰু ভৱিষ্যতে যাতে মানুহৰ জীৱনক লৈ খেলা খেলিব নোৱাৰে তাৰ কাৰণে এইবিলাক তেওঁলোকে দৃষ্টিগোচৰ হোৱা উচিত আৰু চৰকাৰখনেও যাতে এই ক্ষেত্ৰত আমাৰ বিভাগীয় মেডিকেল ডিপাৰ্টমেণ্ট বা স্বাস্থ্যসেৱা বিভাগে যাতে ইয়াত নজৰ দিয়ে তাৰ কাৰণে মই আহ্বান জনাইছোঁ এটি মেডিকেল ডিপাৰ্টমেণ্টিৰ গাফুলিটি নহ'লেও তেওঁলোকৰ ক'ৰবাত যেন ইয়াতে তেওঁলোকৰ লেবছ আছে প্ৰভাত তেওঁলোকৰ যিধৰণে তেওঁলোকে এইবিলাক চাব লাগিছিলে কাৰণ তেওঁলোকৰতো চৰকাৰে সা সুবিধা দিছে গাড়ী এখন দিছে তেওঁলোকক হয় তো এই ধৰণৰ কথা আমি আগতেও এনেকৈ শুনিছিলোঁ এই এইবাৰ আমাৰ এই অঞ্চলতে এনেকুৱা ঘটনা এটা হ'ল গতিকে এইবিলাক যাতে আৰু ভৱিষ্যতে হ'ব নোৱাৰে তাৰ কাৰণে চৰকাৰে ব্যৱস্থা লওক আৰু বিশেষকৈ এই ডিপাৰ্টমেণ্টৰ যিবিলাক বৰমূৰীয়া আছে তেওঁলোকে ঘৰতে খাই বৈ শুই থাকে নে অফিচতে বহি এইবিলাক খবৰ লগাই লৈ থাকে ফিল্ড ভেরফিকেশন করব লাগেনে নাই কারণ তো ফিল্ডত ডিউটি ফিল্ডত আহি চাব লাগে কত কি ফার্মাসী আছে লিস্ট আছে এই লিস্টতন ফার্মাসি নে নাই চাবেন গতিও এই দৃষ্টিগ্রস্ত করল আর সরকারও আমি দাবী জনাইছোঁ যাতে এনেকুৱা ঘটনাৰ পুনৰাবৃত্তি নহয় আৰু এই অঞ্চলৰ আশে পাশে থকা যিসমূহ এনেকুৱা ক্লিনিক ফাৰ্মাচী আছে তাতেও তেওঁলোকে যাতে ফিজি দি এইবিলাক লাইচেঞ্চ আছেনে নাই তেওঁলোকে আচলতে যোগ্যতা আছেনে নাই কিবা অনুজ্ঞাপত্ৰ আছেনে নাই এইবিলাক চাব লাগে এইখিনি আমাৰ আহ্বান মই ধীৰাজ ডেকা মই সামাজিকভাৱে কাম কৰি আছোঁ আৰু দলৰ এগৰাকী কৰ্মী এ পি পি এল দলৰ বি টি চিৰে বাসিন্দা